বন্ধু বান্ধৱীসকল আজি মই টাইমছ আছামৰ যিটো জাৰ্ণি উইথ ছাকচেছ টেক লাইন লৈ কেনে মই আগবাঢ়িছিলোঁ এটা মুক্ত ছিৰিজ আৰু আগতেও মই কিছুমান ভিডিঅ' দিছোঁ জি কেৰ হওক বা আদাৰ যিবিলাক ইডুকেশ্যন ৰিলেটেড মই ভিডিঅ'সমূহ দিওঁ আৰু লগতে ছ'চাইটি ডেভেলপমেণ্টৰ কাৰণে যিবিলাক মই ভিডিঅ' লৈ আহোঁ সেইবিলাকো মই মোৰ ভিডিঅ' চেনেলত আপোনালোকে ইউটিউব চেনেলত আপোনালোকে দেখিবলৈ পাব আৰু যোনে সেইবিলাক ভিডিঅ' চোৱা নাই সেইবিলাক আপোনালোকে চাব চাওক আৰু লগতে চোৱাৰ লগতে চেনেলটো যাতে ছাবস্ক্ৰাইব কৰে তাৰ কাৰণে মই অনুৰোধ জনালোঁ আৰু এই ভিডিঅ'সমূহ আপোনালোকে যাতে শ্বেয়াৰ কৰে গ্ৰুপসমূহ বা যি যি বন্ধু বান্ধৱী আছে যোনে মক টেষ্ট দিব পৰা নাই সহজতে বা মক টেষ্টত বহুত পইচা বৰ্তমান লৈ আছে গতিকে ফ্ৰী মক টেষ্ট যোনে যোনে বিচাৰে তেওঁৰ বাবে মই লৈ আহিছোঁ সেইটো সম্পূৰ্ণ বিনামূলীয়া গতিকে যোনে পইচা এটি কিনিব পৰা নাই তেওঁলোকক যাতে এইটো শ্বেয়াৰ কৰিব পাৰে তাৰ বাবে মই অনুৰোধ জনালোঁ তো আজি মই আগতে মই চল্লিছটা কুৱেশ্যন লৈ আহিছিলোঁ একদিন বিছটা দিছিলোঁ নেক্সট দিনা বিছটা দিছিলোঁ আজি মই আকৌ বিছটা কুৱেশ্যন লৈ আহিছোঁ আৰু থাম্বেলত দেখিছে আপোনালোকে ইণ্ডিয়ান জিঅ'গ্ৰাফী আৰু ছ'চিয়েল ষ্টাডিছ আৰু এইখিনি সম্পূৰ্ণ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন বেছ কৰা লোৱা হয় কুৱেশ্যন আৰু কিসমূহ পেপাৰৰ পৰা মই লৈছোঁ সেই মানে মেনচন কৰা নাই কিন্তু মই এইবিলাক চব প্ৰিভিয়াছ ইয়েৰ পেপাৰৰ পৰা লোৱা গতিকে এইবিলাক আপোনালোকৰ অসম চৰকাৰৰো হ'ব পাৰে বা ইণ্ডিয়ান গভৰ্ণমেণ্টৰ যি আমাৰ ষ্টেট সেইপৰা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যি এছ এছ চি এক্সামবিলাক পাতে মই তাৰ পৰা কালেকশ্যন কৰিছোঁ ত' আজি প্ৰথম কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ হু প্ৰিপেয়াৰ টপোগ্ৰাফিকেল মেপ অফ ইণ্ডিয়া ট'প'গ্ৰাফিকেল মেপখন কোনে ইণ্ডিয়া টপোগ্ৰাফী টপোগ্ৰাফিকেল মেপখন কোনে প্ৰিপেয়াৰ কৰে এই যিকেইটা কুৱেশ্যন আছে এই কুৱেশ্যনকেইটা মই আপোনাৰ অসমৰ পৰা অসমৰ কুৱেশ্যনৰ ৰিলেটেডে মই দিছোঁ এইকেইটা কুৱেশ্যন ইয়াৰ লগতে মই আৰু এটা আপোনাৰ লগত কথা ক'বলৈ গৈছোঁ বহুতে কমেণ্ট কৰিছিল এজন নে দুজনে যে অসমীয়াত এই কুৱেশ্যনবোৰ দিব লাগে অসমীয়াত টাইপিং কৰাটো অলপ কঠিন হৈ যায় কিন্তু চেষ্টা কৰিম সেইকাৰণে মই অসমীয়াত এইটো যিহেতু মই অসমীয়াতে কৈ আছোঁ কথাখিনি আৰু এই যি মই কুৱেশ্যনটো আছোঁ আনিছোঁ এইখিনি ইংলিছত কুৱেশ্যনটো দিয়া হৈছে বাট মই অসমীয়াত বুজাই দি আছোঁ যিকেইটা পাৰি কুৱেশ্যন ত' এইকেইটা কুৱেশ্যন আপোনালোকে পেপাৰতো যেতিয়া দেখিব অসমীয়া ইংলিছ দুটা মিডিয়ামতে পাব গতিকে তাতো টপোগ্ৰাফিকেল মেপ অফ ইণ্ডিয়া যেতিয়া আহিব সেইটো আপোনালোকে ডাইৰেক্ট এনচাৰটো ইয়াতে চালে যিটো কুৱেশ্যন সেইটো এনচাৰ মাৰি দিব পাৰিব গতিকে কোনো অসুবিধা নহয় বুলি মই ভাবোঁ আৰু আমিও অসমীয়া মিডিয়ামৰ পৰা আহা গতিকে চেষ্টা কৰিলে আপোনালোকৰ পাৰি পাৰি যাব গতিকে নেক্সট ইয়াৰে মই অপশ্যন দিছোঁ ছাৰ্ভে অফ ইণ্ডিয়া জিঅ'গ্ৰাফিকেল ছাৰ্ভে অফ ইণ্ডিয়া জিঅ'লজিকেল ছাৰ্ভে অফ ইণ্ডিয়া এণ্ড ডিফেন্স মিনিষ্ট্ৰি এই চাৰিটা অপশ্যনৰ ভিতৰত কোনটো ৰাইট হ'ব আপোনালোকে কওক ত' ইয়াৰে ৰাইট এন্সাৰটো হ'ব অপশ্যন নম্বৰ এ ছাৰ্ভে অফ ইণ্ডিয়া নেক্সট কুৱেশ্যন জজিলা পাছ কানেক্ট জজিলা এটা পাছ আছে এই পাছটো ক'ত আছে লোকেশ্যন বা কোনখন কোনখন ঠাই কানেক্ট কৰি আছে ত' ইয়াৰ অপশ্যন আছে কাশ্মীৰ এণ্ড তিব্বত নেপাল এণ্ড তিব্বত লে এন কাৰ্গিল এণ্ড লে এণ্ড শ্ৰীনগাৰ ত' ইয়াৰে ৰাইট এন্সাৰ কোনটো হ'ব অপশ্যন নাম্বাৰ ডি ইয়াতে ৰাইট এন্সাৰ দিয়া আছে লে এণ্ড শ্ৰীনগাৰ নেক্সট কুৱেশ্যন হুইচ হিমালয়ান পিক ইজ অলছ' কল্ড ছাগৰ মাথা অপশ্যন এ মাউণ্ট এভাৰেষ্ট বি ডৌলাগিৰি চি কাঞ্চনজংঘা এণ্ড ডি কে টু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো আৰু এইটো ষ্টেটিক জিকাৰটো পৰি যায় আৰু লগতে জিঅ'গ্ৰাফিটো পৰি যায় আৰু এইকেইটা কুৱেশ্যন লাষ্ট এছ এছ চি এক্সামত আহিছিল ত' ইয়াৰ ৰাইট এন্সাৰটো হ'ব অপচন নম্বৰ এ মাউণ্ট এভাৰেষ্ট আপোনালোকে যিহেতু মই এইটো ভিডিঅ'টো অলপ স্পীড কৰিব লগা হয় টাইমৰ টাইম কমত যাতে প্ৰপাৰ ভাল ডাটা আহে সেইটো কাৰণে মই চেষ্টা কৰোঁ আৰু কম কুৱেশ্যন বেছি টাইম এইটো মোৰ মটিভ নহয় বেছি কুৱেশ্যন কম টাইম এইটো হ'ব লাগে তো সেইকাৰণে মই অলপ স্পীড কৰি আছোঁ যদিও আপোনালোকে এইখিনি মুখ টেষ্ট দিয়াৰ সময়ত যাতে আপোনালোকে এইটো শ্ল' মোড কৰি লয় বা পজ কৰি কৰি কিনে আপোনালোকে প্ৰেক্টিচ কৰিব পাৰে নেক্সট কুৱেশ্যন চিল্কা লেক ইজ লকেটেড অন মহাৰাষ্ট্ৰ ৰাজস্থান উৰিষ্যা এণ্ড বিহাৰ বহুতো গুৰুত্বপূৰ্ণ এই কুৱেশ্যনটো আৰু এই কুৱেশ্যনটো এছ এছ চি আৰু অসম চৰকাৰৰ আগত যি ডি এইচএছ এক্সাম এইটো দুহেজাৰ এঘাৰত যি হৈ গৈছিল তাত অহা কুৱেশ্যনটো ইয়াৰ এনচাৰ হ'ব অপশ্যন নম্বৰ চি উৰিষ্যা নেক্সট কুৱেশ্যন হাও মেনী আইচলেণ্ড আৰ ডেয়াৰ লক্ষ্যাদ্বীপ লক্ষ্বীপ যি আমাৰ ইউণ্ডিয়েৰি টুৰিষ্ট তাত কেইখন আইচলেণ্ড আছে অপচন নাম্বাৰ এ থাৰ্টি ছিক্স ফৰ্টি চেভেন নাইনটিন এণ্ড টুৱেণ্টি এইট এ ৰাইট এন্সাৰ হ'ব অপশ্যন নাম্বাৰ এ থাৰ্টি ছিক্স নেক্সট কুৱেশ্যন হুইচ আৰ দ্য ফ'ল'য়িং ষ্টেট হেভিং লংগেষ্ট কোষ্টলাইন ইন ইণ্ডিয়া মানে সামুদ্ৰিক বাউণ্ডাৰী কভাৰ কৰি থকা অসমীয়াত কৈ দিছোঁ মই ইণ্ডিয়াৰ সাগৰৰ পাৰত থকা ষ্টেট যিখনৰ তাৰমানে যিটো সাগৰৰ লগত টাচিং বাউণ্ডাৰী আছে এইটো হাইষ্ট মানে বহুত দীঘল হাইয়েষ্ট লংগেষ্ট তাৰমানে একদম কোনটো চবচে বহুত সাগৰীয় বাউণ্ডাৰী ক শ্বেয়াৰ কৰি আছে সেইটো সুধিছে তো অপশ্যন এ গুজৰাট বি অন্ধ্ৰপ্ৰদেশ চি কেৰেলা এণ্ড ডি তামিলনাডু মেৰিনা ট্ৰেঞ্চ ক'ত আছে এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন ক'ত আছে সেইটো কমেণ্ট কৰি জনাব এইকেইটা অপশ্যনে দিছোঁ মই মেৰিনা ট্ৰেঞ্চটো ক'ত আছে এইটো আহিছিল আগতে ইয়াৰে ৰাইট এন্সাৰ হ'ব আপোনালোকে যদি চাই গুগল গুগলতো চাই এইটো গুজৰাট গুজৰাটৰ ৰাইট এনচাৰ বহুতে ভাৱে অন্ধ্ৰপ্ৰদেশৰ হয় নেকি কিন্তু অন্ধ্ৰপ্ৰদেশ নহয় গুজৰাট হয় ৰাইট এন্সাৰ ত' নেক্সট কুৱেশ্যন অলপ আগবাঢ়িছোঁ ইন টাৰ্মছ অফ এৰিয়া ইণ্ডিয়া ইজ দ্য দেষ্ট লাৰ্জেষ্ট কাণ্ট্ৰি অফ দ্য ৱৰ্ল্ড মানে এৰিয়াৰ ক্ষেত্ৰত ভাৰতবৰ্ষখন কিমানতম পৃথিৱীৰ বাকী দেশসমূহতকৈ চেভেন ছেকেণ্ড ফ'ৰ্থ এণ্ড নাইণ্ট তো ইয়াৰে ৰাইট এন্সাৰটো হ'ব অপচন নাম্বাৰ এ ছেভেন দ্য অনলি এপ অফ ইণ্ডিয়া ফাউণ্ড ইন হিল ফৰেষ্ট অফ আছাম এণ্ড নাগালেণ্ড ইজ কৰিলা ওৰাংটু ওৰাংটান চিম্পাচী এণ্ড গিবন এই চাৰিটা যি জন্তু আছে এই চাৰিটাৰ কোনটো আমাৰ অসম আৰু নাগালেণ্ডৰ পাহাৰীয়া এলেকাবিলাকত পোৱা যায় মানে অসম আৰু নাগালেণ্ডৰ হিল এৰিয়া যিবিলাক হিলী এৰিয়া আছে পাহাৰ সেই পাহাৰত জংঘলবিলাকত এই চাৰিটাৰ জন্তুৰ কোনটো পোৱা যায় ইয়াৰে কোনটো আপোনালোকে সচৰাচৰ শুনি থাকে সেইটো আপোনালোকে এন্সাৰটো কমেণ্ট কৰি জনাব তো ইয়াৰে ৰাইট এন্সাৰটো মই কৈ দিছোঁ গিবন গিবন শুনি আছে অসমৰ কথা গীৱন গীৱনটো আপোনালোকে যিকোনো কিতাপ পঢ়িলে গীবনৰ কথা অলপ পঢ়িবলৈ পায় অসমৰ যদি ফৰেষ্টৰ কথা পঢ়ে ত' গীবনটো হয় ইয়াৰ ৰাইট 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 এনচাৰ নেক্সট কুৱেশ্যন হ'ল হুইচ আউট আপ'ল' মাউণ্টেইন ৰেঞ্জ ইন ইণ্ডিয়া আৰ দ্য অল্ড অল্ডেষ্ট অল্ডেষ্ট মাউণ্টেইন ৰেঞ্জ কোনটো ভাৰতবৰ্ষৰ হিমালয়া ছায়াদ্ৰী হিণ্ডিয়া এণ্ড আৰাভেলী এইটো চাগে পাৰে বহুতে কুৱেশ্যনটো এন্সাৰটো দিব ত' ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি আৰৱলী নেক্সট আজি ইণ্ডিয়ান জিঅগ্ৰাফিৰ লাষ্ট কুৱেশ্যন হুইচ ফৰেন কাউণ্ট্ৰি ইজ ক্ল'জেষ্ট টু আন্দামান আইচলেণ্ড পাকিস্তান শ্ৰীলংকা ম্যানমাৰ এণ্ড ইণ্ডোনেছিয়া আন্দামান এণ্ড নিকোবৰ আইচলেণ্ড যি আছে আমাৰ এই আন্দামান এণ্ড নিকোবৰ আইচলেণ্ডৰ লগত কোনখন দেশ কোনখন মানে দেশ বাহিৰা দেশ যোনখন দেশে তাৰমানে তাৰ কাষতে আছে সেইটো সুধিছে পাকিস্তান আছে এনে শ্ৰীলংকা আছে ম্যানমাৰ আছেনে ইণ্ডোনেছিয়া আছে তো ইয়াৰে আমি এলিমিনেট কৰিব পাৰোঁ পাকিস্তান নাই নেক্সট শ্ৰীলংকা আৰু ম্যানমাৰ আৰু ইণ্ডোনেছিয়া এই তিনিটা অপচনৰ ভিতৰত কোনটো হ'ব আপোনালোকে কওক অপশ্যন হ'ল অপশ্যন নম্বৰ চি ম্যানমাৰ নেক্সট এতিয়া আহিছোঁ ছ'চিয়েল ষ্টাডিজ বহুতো ইম্পৰ্টেণ্ট কুৱেশ্যন হোম ডিড দ্য মামৰিয়াছ ফাৰ্ষ্ট এষ্টাব্লিছ এছ কিং মামৰীয়া বিদ্ৰোহ কেতিয়া হৈছিল ছেভেণ্টিন ছিক্সটি নাইনত লক্ষ্মীসিংহৰ সময়ত আৰু এই মামৰীয়া বিদ্ৰোহৰ সময়ত মামৰীয়াসকলে তাত তাহাঁতৰ ৰজা হিচাপে এষ্টাব্লিছ কৰিছিল মানে ৰজা হিচাপে সমৰ্থন কৰিছিল ত' অপশ্যন আছে ৰামাকান্ত বা ৰামানন্দ হয় গাগিনী গাগিনীৰ অষ্টভোজ ল'ৰা আৰু ৰুদ্ৰসিংহ আৰু চতুৰ্ভুজ দেৱ ইয়াৰে ৰুদ্ৰসিংহটো নহয় জানে আপোনালোকে আহোম ৰজা যিহেতু বাকী তিনিটাৰ ভিতৰত কোনটো হ'ব পাৰে আপোনালোকে জনাওক তো ইয়াৰে ৰাইট এন্সাৰ যদি আমি চাবলৈ যাওঁ অপশ্যন নম্বৰ এ ৰামাকান্ত নেক্সট কুৱেশ্যন বৰফেটি ৱাজ কনষ্ট্ৰাকটেড বাই আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ বৰভেটি কোনে বনাইছিল বৰভেটি যেতি কেতিয়া বনাইছিল যেতিয়া মহামাৰীসকলে আক্ৰমণ কৰিছিল সেই সময়ত বৰভেটি বনোৱা হৈছিল যাতে সিহঁতে আহি কিনে এটেক কৰিব নোৱাৰে তো ইয়াৰে অপশ্যন আছে গাঘিনী অষ্টভোজ কেশৱাদেৱ এণ্ড ৰামানন্দ ইয়াৰে ৰাইট এন্সাৰ কোনটো হ'ব এই সম্পূৰ্ণ মই ছ'চিয়েল ষ্টাডিছৰ পৰা লোৱা কুৱেশ্যন এইকেইটা অপশ্যন নম্বৰ এ গাগিনী আগতে এক্সামবিলাক ছেবাই বৰভাগে পতা নাছিল ত' সেইকাৰণে ছ'চিয়েল ষ্টাডিছৰ কুৱেশ্যন এনেকৈ ভিতৰুৱা কুৱেশ্যন অহা নাছিল কিন্তু লাষ্ট যি চেবাই এক্সাম পাতি গ'ল ছেবা ছেবাৰ যি এছ আই এক্সাম পাতি গ'ল অসম বুলোচৰ তাত ছ'চিয়েল ষ্টাডিজৰ কুৱেশ্যন কেইটামান আছিল লাচিমা বিদ্ৰো বা কিছুমান অলপ মানে বেছিক বেছিক কুৱেশ্যন আছিল সেইবিলাক কুৱেশ্যন যিহেতু ডাইৰেক্ট ক'লে ছেবাই কণ্ডাক্ট কৰিব সেইকাৰণে মই ছ'চিয়েল ষ্টাডিছৰ ওপৰত মোক তেজটো দিছোঁ হুইচ ডিড দ্য মহামৰীয়া এষ্টাব্লিছ এজ কিং আটাৰ ডিয়াৰ ভিক্ট্ৰি ইন থাৰ্ড পেজ অফ দ্য ৰিভেলিয়ন মহামৰীয়াসকলৰ যি তৃতীয় নম্বৰ বিদ্ৰোহ হৈছিল ছেকেণ্ড বিদ্ৰোহ ছেভেণ্টিন এইট্টি টু থাৰ্ড বিদ্ৰোহ চেভেণ্টিন এইট্টি ছিক্স আৰু এই যি ছেভেণ্টিন এইট্টি ছিক্স বিদ্ৰোহ হৈছিল এই বিদ্ৰোহৰ সময়ত আহোম ৰজা কোন আছিল সেইটো আমি আপোনালোকে জনাওঁ আৰু লগতে এই বিদ্ৰোহৰ সময়ত আহোম ৰজাটো যোনে আছিল ঠিকেই আছে কমেণ্ট কৰি ক'ব আপোনালোকে আৰু মহামূৰীয়া ৰজা কোন আছিল সেই সময়ত ছেভেণ্টিন এইট্টি ছিক্সসমূহ এতিয়া অপশ্যন নম্বৰ চি আছে ভৰতসিংহ আৰু সৰ্বানন্দ সিংহ ত' ইয়াৰে ৰাইট এনচাৰটো হ'ব ভৰতসিংহ যিটো আমি পাইছিলোঁ যে ইয়াৰে প্ৰথম যিটো মহামৰীয়া বিদ্ৰোহ হৈছিল সেই বিদ্ৰোহত মহামৰীয়া ৰজা আছিল ৰামাকান্ত আৰু ৰামানন্দা আৰু থাৰ্ড ফেজ যিটো হৈছিল ছেভেণ্টিন এইট্টি ছিক্স তাৰ আছিল ভৰতসিংহ নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ একৰ্ডিং টু টু থাউজেণ্ড ওৱান চেন্সাছ হাউ মেনি লেংগুৱেজ আৰ ইউজ ডেজ মাদাৰ টাং ইন ইণ্ডিয়া আমি মাতৃভাষা হিচাপে দুহেজাৰ এক চনৰ চেঞ্চাৰ্চমতে কেইটা মাতৃভাষা ইণ্ডিয়াত আছে এক হাজাৰ তেৰটা বাইছটা সাতশ পাঁচটা আৰু নশ আশীটা তো ইয়াৰে ৰাইট এন্সাৰ কোনটো হ'ব এছ আৰ কেশ্যনৰ এটা কুৱেশ্যন আহিছিল যে বাইছটা এই যে লেংগুৱেজ আছে এই লেংগুৱেজ বাইছটা লেংগুৱেজৰ ভিতৰত প্লাছ লেংগুৱেজ এই বাইছটা লেংগুৱেজৰ ভিতৰত কোনটো নহয় মানে চাৰিটা অপশ্যন দেখিল তাৰে এটা নহয় এইটো আহিছিল গতিকে বাইছটা লেংগুৱেজৰ কথা আপোনালোকে ভালকৈ মনত কৰি থৈ দিব ত' ইয়াৰে ৰাইট এনচাৰ হোৱা অপশ্যন বাৰে এক হাজাৰ তেৰটা আৰু সাতশ পাঁচটা যে দিছিলোঁ সেইটো এই আছিল চিডিউল ট্ৰাই চিডিউল কাষ্ট নে চিডিউল ট্ৰাইব আছিল সেইটো চাই ল'ব এইটো বস্তুটো সেইটো তাত মই পোৱা মতে দি চিডিউল ট্ৰাইটো মানে জনজাতি জনজাতীয় জনজাতিৰ সংখ্যা কিমান আছে ত' সেইটো ছেভেন জিৰ' ফাইভ আছে ত' হুইচ এৰা ষ্টাৰ্টেড আফটাৰ দ্যা ফল অফ ইণ্ডাছ ভেলী চিভিলাইজেচন ত' অপচন ভেডিক এৰা মেচোপেটেনিয়াম এৰা ব'ট অফ দ্যা হেব এণ্ড গুপ্তা এৰা ইণ্ডাছ ভেলী চিভিলাইজেশ্যন যি আছিল আমাৰ ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ পাছত কোনটো ইয়াৰে এৰা ষ্টাৰ্ট হৈছিল বেডিক এৰা মেচোপেটেনিয়াম এৰা বৰ্থ অফ দা মানে বেডিকেৰা এণ্ড মেচোপেটেনিয়াম এৰা বৰ্থ এণ্ড গুপ্তা এৰা কোনটো হ'ব এৰাৰ এনচাৰ আপোনাৰ জানে মেচোপেটেনিয়াম এৰা ইণ্ডাছ ভেলী চিভিলাইজেচনৰ লগতে যেতিয়া আমি ইণ্ডাছেলী চিভিলাইজনৰ পঢ়োঁ তেতিয়া মেচোপেটেনিয়ামৰ কথাও আমি পাওঁ আৰু এই তাৰপাছত আমি পঢ়িব লাগিব বেডিক এৰা আৰু তাৰপিছত বহুত পিছত আৰু গুৰুত্ব এৰা পাওঁ গতিকে আপোনালোকে কওক যে ইণ্ডাছ ভেলী চিভিলাইজনৰ পিছত কোনটো ষ্টাৰ্ট হ'ব পাৰে ত' ইয়াৰে ইয়াৰে এনচাৰ হ'ব অপশ্যন নাম্বাৰ এ বেদিক এৰা অপশ্যন নম্বৰ কুৱেশ্যন নম্বৰ ফিফটি ছিক্স আছাম ভেটেনেৰী কলেজ ইজ লকেটেড ইন খানাপাৰা বজালী নগাঁও এণ্ড ডিব্ৰুগড় মোৰ ঘৰ যিহেতু বজালী সেইকাৰণে বজালীৰ অপশ্যনটো ইয়াত দি দিছোঁ আৰু ত' ইয়াৰে অপশ্যন কোনটো হ'ব ভেটেনেৰী কলেজ জানে চবে ত' এই ৰাইট এনচাৰ হ'ব খানাপাৰা আৰু কিমান চনত দিছিল নাইণ্টিন ফৰ্টি এইট নেক্সট কুৱেশ্যন হোৱেন ৱাজ আছাম এগ্ৰিকালচাৰ কলেজ এষ্টাব্লিছ এট যোৰহাট যোৰহাটত আছাম এগ্ৰিকালচাৰ কলেজ আছে লগতে এটা কথা জানি থওঁক যে আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিও যোৰহাটতে আছে ত' এইটো কিমান চনত স্থাপিত হয় নাইণ্টিন ফৰ্টি এইট নাইনটিন ছিক্সটি এইট নাইনটিন ফিফটি চেভেন এণ্ড নাইনটিন চেভেণ্টি থ্ৰী নাইনটিন ফৰ্টি এইটত আমাৰ কি হৈছিল নাইণ্টিন ফৰ্টি এইটত আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি নাইণ্টিন ছিক্সটি এইটত কি হৈছিল ৰঙা পুলিচ যি চিলভাৰ প্ৰেছিডেণ্ট চিলভাৰ এৱাৰ্ড পাইছিল ৰঙা পুলিচ ঠিক তেনেকৈ নাইনটিন ছিক্সটি এইটত আমাৰ নগাঁৱত হোমিঅ'পেথিক চিকিৎসালয়ো বনোৱা হৈছিল আৰু নগাঁৱৰ যি পশু চিকিৎসালয় আছিল সেইখন পশু চিকিৎসালয়ৰ পশু চিকিৎসালয়ৰ কিবা এটা পশু চিকিৎসালয় আৰু এগ্ৰিকালচাৰ কিবা এটা আছিল ত' সেইটো বস্তু গুৱাহাটীত অনা হৈছিল আৰু ইয়াৰে নাইণ্টিন ফিফটি চেভেনত কি হৈছিল এইটো আপোনালোকে কমেণ্ট কৰি জনাব তাৰ বৈশিষ্ট্য কি হৈছিল নাইণ্টিন ফিফটি চেভেনৰ কাহিনী আৰু নাইণ্টিন চেভেণ্টি থ্ৰীত হৈছিল আমাৰ প্ৰজেক্ট টাইগাৰ লঞ্চ হৈছিল আৰু লগতে চিপক' চিপক' আন্দোলন যিটো হৈছিল সেইটো হৈছিল আৰু নৰ্মদা বচাও আন্দোলন হৈছিল নাইণ্টিন এইট্টি টু নাই ছৰি নাইণ্টিন এইট্টি ফাইভত নৰ্মদা বচাও আন্দোলন মেধা ভাটকাৰ আৰু চিপক' আন্দোলন সুন্দৰলাৰ বহুগুণা এইটো আপোনালোকে জানি থৈ দিব तो यार राइट तो इट एन्सारपशन नम्बर है नाइन्टीन फोर्टी एट बरदलै मिनिस्ट्री कन्सिस्ट हाउ मेनी मिनिस्टर सिक्स, फाइव सेवेन एंड एट अपन नम्बर कौन राइट বৰদলৈৰ যি মন্ত্ৰীসভা আছিল গপীনাথ বৰদলৈৰ কেইজন মিনিষ্টাৰ আছিল তো ইয়াৰ ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ এ ছিক্স ছয়জন আছিল শেষৰ আৰু এটা কুৱেশ্যন আছে এইটো তাৰ আগৰ কুৱেশ্যন হু ৱাজ দ্যা ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ অল আছাম ৰায়সভা অল আসাম ৰায়সভাৰ প্ৰথম সভাপতি কোন আছিল প্ৰেছিডেণ্ট বিষ্ণুৰাম মেধি পদ্মনাথ গোহাঁই বৰুৱা গপীৰাথ বৰদলৈ এন নবীন চন্দ্ৰ বৰদলৈ ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি নবীন চন্দ্ৰ বৰদলৈ আৰু নবীন চন্দ্ৰ বৰদলৈ আমাৰ অসম প্ৰদেশ কংগ্ৰেছ সমিতিৰ প্ৰথম ছেক্ৰেটাৰী আছিল সভাপতি আছিল কুলধৰ চলিহা এইটো জানি থৈ দিব আৰু বেনুৰ আৰু এটা আছিল যে এইটিন এইট্টি ছিক্স কংগ্ৰেছৰ দ্বিতীয় অধিৱেশনত দেৱীচৰণ বৰুৱা গৈছিল নে অসমৰ পৰা সেইটো আপোনালোকে জনাব যে ডেৱিচন বৰুৱা সঁচাকৈ গৈছিল নে এইটিন এইট্টি ছিক্সখনত নে এইটিন এইট্টি চেভেনত গৈছিল নেক্সট লাষ্ট কুৱেশ্যন দ্য ফাৰ্ষ্ট ছিজন অফ অল আছাম ৰায়ট সভা ৱাজ হেল্থ এট ক'ত হৈছিল অল আছাম ৰায়ট সভা নলবাৰী টিলিগিয়াম যোৰহাট বাইহাটা এণ্ড তেজপুৰ অল আছাম ৰায়ট সভাৰ ফাৰ্ষ্ট ছিজনটো মানে ফাৰ্ষ্ট অধিৱেশন ক'ত হৈছিল ইয়াৰে ৰাইট এন্সাৰ হ'ব অপশ্যন নম্বৰ বি টিলিগিয়াম যোৰহাট ত' আজিৰ এই ষাঠিটা কুৱেশ্যন কমপ্লিট হ'ল মোৰ আগৰ ভিডিঅ' দুটাত আপোনালোকে বিছটা বিছটা কুৱেশ্যন দেখি লৈ পাইছে তাতে ট'টেল চল্লিছটা আৰু আজিৰ এই বিছটা যোগ কৰি কিনে ষাঠিটা কুৱেশ্যন হ'ল নেক্সট মই ভাবি আছোঁ আগৰ দোক যি কুৱেশ্যন আহি আছে তাত মই নেশ্যনেল পাৰ্কৰ ওপৰতে মই এটা ভিডিঅ' দিম ষ্টেটিক যে নেশ্যনেল পাৰ্ক যিবোৰ ইম্পৰ্টেণ্ট আছে বিছখন নেশ্যনেল পাৰ্ক ইম্পৰ্টেণ্ট বিছখন যি আগৰ কুৱেশ্যন পেপাৰ ৰিপিট হৈ অহা কুৱেশ্যন পেপাৰত অহা বিছখন মই নেশ্যনেল পাৰ্কৰ ওপৰত মকতেজ দিম আৰু নেক্সট তাৰ পাছৰ তাৰপাছত মই লগতে এই যি মোক টেষ্ট লৈ আহিছিলোঁ ইয়াতে মই ইনক্লুড কৰিম ইণ্ডিয়ান পলিটি ইণ্ডিয়ান পলিটিত দহটা কুৱেশ্যন দিম আৰু নেক্সট অসমৰ যি লিটাৰেচাৰ বা আৰ্ট এণ্ড কালচাৰ ওপৰত বা সভা সমিতি হৈছে জ্ঞান প্ৰদানী সভা কেতিয়া হৈছিল অসম সংৰক্ষণী সভা কোনে কৰিছিল এইবিলাকৰ ওপৰত যি ছ'চিয়েল ষ্টাডিছ ৰিলেটেড এইবিলাকৰ ওপৰতে মই কুৱেশ্যন লৈ আহিম আৰু সেইসমূহ যদি কুৱেশ্যন আপোনালোকে চাব খোজে মোৰ চেনেল ছাবস্ক্ৰাইব কৰক ভিডিঅ'সমূহ শ্বেয়াৰ কৰক লাইক কৰক কমেণ্ট কৰক আৰু যাতে এই মোৰ ন'টিফিকেশ্যনবিলাক চাই থাকিব পাৰে সদায় তো বেল আইকানটো আপোনালোকে দবাই দিব আৰু এই যি আপডেটছবিলাক আছে আপডেটছবিলাক মোৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে ডেইলী পাব ডেইলী মই ভিডিঅ' আপলোড কৰি থাকিম আৰু যিসমূহ মই ভিডিঅ' কেতিয়াবা মই শ্বৰ্টছ ইউটিউব শ্বৰ্টছ বা হওক বা আন কিছুমান মই ব্লগিং টাইপৰ মই ভিডিঅ'বিলাক যিবিলাক দিওঁ যিবিলাক ৰিলেটেড অলপমান হ'লেও মই ইউটিউব চেনেল ৰিলেটেড ভিডিঅ' মই দিবলৈ ট্ৰাই কৰোঁ যিহেতু মই এইটো লাইনতে মই চেনেলটো খুলিছোঁ তো সেইকাৰণে আপোনালোকে সেইসমূহ ভিডিঅ' চাওক সেই মোৰ ভিডিঅ' চাই আপোনালোকে কেতিয়াবা পঢ়াৰ মাজত অলপ মনোৰঞ্জনো লাগে তো সেইকাৰণে মই সেই মোৰ ভিডিঅ' লৈ আহোঁ এইখিনি মই যিহেতু মই নিজে ষ্টাডিও কৰি আছোঁ গতিকে এই যিখিনি মই কুৱেশ্যন পেপাৰ লৈছোঁ তাৰ মাজে মাজে মোৰ দুই এটা কিছুমান ধেমেলাই মই ভিডিঅ' দিওঁ সেইকেইটাও চাওক ভাল লাগিলে আপোনালোকে লাইক কৰিব আৰু বাকী মেইনলি ইডুকেশ্যন যিহেতু এতিয়া চাকৰি লোৱাৰ সময়ত ডাইৰেক্ট ৰিকুমেণ্ট আছাম ডাইৰেক্ট ৰিকুমেণ্ট যিটো আহি আছে চৰকাৰে বহুত ভাল ষ্টেপ লৈছে মোবাইল টাৱাৰ বন্ধ কৰি দিছে দুই ঘণ্টাৰ বাবে ত' এইটো যথেষ্ট ভাল আৰু এনেকুৱা চাঞ্চ আপোনালোকে দ্বিতীয়বাৰ নাপায় তো সেইকাৰণেও কৈছোঁ মোৰ ভিডিঅ'সমূহ চাওক শ্বেয়াৰ কৰক যোনে যোনে পাৰ্চেছ কৰিব পৰা নাই তেওঁলোকক ভিডিঅ'সমূহ যিমান পাৰে শ্বেয়াৰ কৰক আৰু যাতে সবেই চাকৰি পায় আৰু মোৰ চেনেলত পিছত ছাকচেছ ষ্ট'ৰি চাবলৈ নালাগে ক'বলৈ সক্ষম হয় ধন্যবাদ